ছয়গাঁৱত শিশুৰ অধিকাৰ শীৰ্ষক সজাগতা সভা। ছয়গাঁৱত বেচৰকাৰী অনুষ্ঠান জনসেৱাৰ উদ্যোগত তথা অসম ৰাজ্যিক শিশু অধিকাৰ সুৰক্ষা আয়োগ আৰু সমগ্ৰ শিক্ষা অভিযানৰ সহযোগত শনিবাৰে শিশু অধিকাৰ সম্পৰ্কীয় এখন সজাগতা সভা অনুষ্ঠিত হয়। ছয়গাঁও সাহিত্য সভা ভৱনত অনুষ্ঠিত এই সভাত শিশু অধিকাৰ সম্পৰ্কীয় বিভিন্ন বিষয় আলোচনা কৰা হয়। ছয়গাঁও মহাবিদ্যালয়ৰ অধ্যাপক উপেন ডেকাৰ সভাপতিত্বত অনুষ্ঠিত উক্ত অনুষ্ঠানত অসম চৰকাৰৰ যুটীয়া সচিব তথা অসম ৰাজ্যিক মহিলা আয়োগৰ সদস্য সচিব ডক্টৰ প্ৰীতিলেখা ডেকা, অধিবক্তা নাংটিয়া আইদেউ চেতিয়া, ছয়গাঁও প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ জ্যেষ্ঠ চিকিৎসক ডক্টৰ কস্তুৰী দাস, ছয়গাঁও খণ্ড প্ৰাথমিক শিক্ষা খণ্ডৰ সমল বিষয়া অতুল কলিতাৰ লগতে কেইবাগৰাকীও বিশিষ্ট ব্যক্তি উপস্থিত থাকে। ছয়গাঁৱৰ পৰা লোহিত চন্দ্ৰ খালৰ ৰিপৰ্ট, অল আছাম নিউজ 30। প্ৰটেকশ্যন অফ চাইল্ড ৰাইটছ তৰফৰ পৰা ইন কলাবৰেশ্যন জনসেৱা চাইল্ড প্ৰটেকশ্যনৰ ওপৰত এটা সজাগতা সভা কৰিছিলে আৰু তাতে আজি উপস্থিত হৈছোঁহি। বিভিন্ন ডিপাৰ্টমেণ্ট আৰু যেনে আশাকৰ্মী, আংগনবাদী ৱৰ্কাৰ্ছ, আমাৰ গাঁওবুঢ়াৰ প্ৰতিনিধি আৰু সমাজ সেৱিকা, তেওঁলোক ইয়াতে উপস্থিত আছে। চাই বৰ ভাল লাগিছে আৰু এনেকুৱা ধৰণৰ সজাগতা সভা এইখনেই নহয় আৰু যাতে ছয়গাঁও অঞ্চলত আৰু হয়, আমাৰ সকলো যাতে সজাগ হৈ পেলাই আমি শিশুৰ প্ৰতি আমাৰ যিটো কৰ্তব্য আৰু দায়বদ্ধতা সেইখিনি যাতে আমি পালন কৰি সকলোৱে এখন স্থিৰ আৰু সুন্দৰ সমাজ গঢ়িবলৈ পাৰোঁ। কাৰণ শিশুসকলে আমাৰ সম্পদ, তেওঁলোকক যাতে আমি গঢ়ি তোলাত আমাৰ সকলোৰে এটা অৰিহণা থাকে, সেইখিনিয়ে মই আশা ৰাখিছোঁ। খাদ্য সুরক্ষার অধিকার, স্বাস্থ্যের অধিকার এইবিল বঞ্চিত হব লাগা হয়েছে। আর দ্বিতীয় বিষয়ে সময়ের ভিতর শিশুৰ
সুরক্ষা নেট বলে যদি কয় তার বাহির আছে বিভিন্ন পরিস্থিতি বিভিন্ন পরিবেশ বিভিন্ন বিষয়ের কারণে হয়তো ঘর পরিবেশ হব পারে সামাজিক কিনা পরিবেশ হব পারে কিন্তু সেই শিশুজন আজিকালি সুরক্ষার ভিতর নাই আমি যদি সেফটি নেট কম আমি যদি নেট এখন ধরো সেই আমার ঘর এখন নেট বলে যদি ধরো সেই পরিবেশটি সেই শিশুজনে বিভিন্ন কারণ হয়তো পোয়া নাই আর আমি যে অধিকার সেই সম্পর্কে রাইজের মাজত সচেতনতা সৃষ্টি করার উদ্দেশ্যে কমিশনের